Hello everyone, ahi paluhi bogibil, mane ma ghorle, ei je bisona hui thoka etajoni dekhise, aitare ga tu bor husto nohoy, take saboleke ahisilu ghorle, okon mange video kori thoisu saksun, aitar kintu ga tu beta thabi dekhile nalage nohoy na, ekdom bisoni kiman dhuniya ke bisi ase saksun. Yes, her kise bisoni mai ase. Bisoni kon mai bolne, mai ke. Rati uthi bi sabole. এই আইতা গৰাকী যে দেখিছে আপোনালোকে এয়া হৈছে মোৰ পাপাৰ খুৰিয়েক আৰু আমাৰটো আইতাই হ'ব তাকে আগৰ ভিডিঅ'টাত মই ঘৰলৈ আহোঁতে দেখাইছিলোঁ আইতাক তেতিয়া আইতা অকণমান ঠিকেই আছিলে কিন্তু এইকেইদিনত খুব গাটো বেয়া হৈ আছে সেইটো কাৰণে আমি এপাক চাবলৈ আহিলোঁ আৰু কিবা অকণমান খাবলৈ দিছোঁ আৰু চাওকচোন একেবাৰে ক্ষীণাই গ'লগৈ আইতাজনী Good morning, everyone. I am going to talk about this video. I am going to talk about the name of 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 the আৰু এয়া একেবাৰে পালোহি আমাৰ নামঘৰ বিয়া হোৱাৰ পিছত আজি প্ৰথমবাৰৰ কাৰণে মই আমাৰ গাঁৱৰ নিজৰ গাঁওখনৰ নামঘৰত সোমাইছো তাকে অকণমান ভিডিঅ' কৰিছো বৰ বেছি ভিডিঅ' কৰিব নোৱাৰো বাৰু I'm not going to do this.